দাদা জানমণি ক'ত আছা তুমি? মই অলপ জানমণি তুমি ডিষ্টার্ব হৈ আছা মই গম পাইছোঁ, কিন্তু কাষ্টমাৰটো তোমাৰ প্ৰব্লেম নবুজিব নহয়। ডেলিভাৰী যেতিয়া দিয়া কথা তেতিয়াইতো দিব লাগিব, বুজি পাইছা নহয়? মোক আধা ঘণ্টামান সময় দিয়ক দাদা, মই নিজক অলপ ঠিক কৰি লওঁ, তাৰপিছত কামত লাগি যাম। কাইলৈ হৈ যাব ডেলিভাৰী, একদম টাইমত হৈ যাব। তোমাক এনেকৈ প্ৰেচাৰ দিবলৈ মোৰ ভালো লগা নাই জানা, তোমাৰ কণ্ডিশ্যনটো জানোৱেই। তুমি বেলেগক সহায় কৰিবলৈ গৈ নিজৰ মানুহটোৰ লগতে বেয়া হ'বলৈ ওলাইছা। কিন্তু এটা কথা, তুমি যদি এবাৰ গৈ শিৱদাক কোৱা নহয় তেনেহ'লে মঞ্জিতক বচাই দিব। কিন্তু এক মিনিট, শিৱদা বুলি আপুনি সুৰজিতৰ বাপেকৰ কথা কৈছে? অঁ, মই শিৱদা বুলিহে মাতোঁ, মোৰ লগত ভালটো। বুজিলোঁ, আগতেতো আপোনাৰ মুখত ভাল কথা তেওঁৰ বিষয়ে শুনা নাছিল। অঁ, কালি পাৰ্টি খোৱাৰ কাৰণে কথাবোৰ ভাল হ'ল চাগে এতিয়া। চোৱা জানমণি, মাধুৰী নবৌ নগলা, তুমিও নগলা, আৰু ময়ো যদি নগ'লোহেঁতেন তে আমি কিবা বেলেগ প্লেনিং কৰিছোঁ বুলি ভাবিলেহেঁতেন, সেইকাৰণেহে গ'লোঁ। চাওক দাদা, আপুনি কাৰ ঘৰলৈ যায় কাৰ ঘৰলৈ নাযায় সেইটোত আমি মাত মাতি লাভ নাই, আমি বেয়া পায়ো লাভ নাই। তুমি বৰ বেয়াকৈ ক'লাহে, মই কিন্তু শিৱদাৰ ঘৰলৈ গৈছোঁ তোমালোক সকলোৰে ভালৰ কাৰণে। বোকাত নামাই হ'ল যেতিয়া, আৰু বোকাতে কেনেকৈ জীয়াই থাকিব পাৰি সেইটোহে ভাবিব লাগিব। বোকাত যদি আমিও নমা বুলি ভাবিছে তেতিয়াহ'লে ভুল ভাবি আছে দাদা আপুনি। মাধুৰী খুৰী আৰু মই বাসন্তী বৌৰ বাবেহে লাগি আছোঁ, যাতে তেওঁৰ একো বিপদ নহয়। যি কাৰণেই নহওক, শিৱদাৰ কথা মতেইতো কাম কৰিলা, সেইটোকেহে বোকাত ভৰি দিয়া বুলি কৈছোঁ। বেকা কথা মই বুজি নাপাওঁ, চিধাকে ক'ব বুজি পাম। এইটোতো প্ৰব্লেম জানমণি, এই বেকা কথাবোৰ তোমালোক চিধা মানুহে বুজি নোপোৱা। মঞ্জিতো চিধা, এইটো কেছত যদি মঞ্জিত আকৌ ফচি যায় নহয়, তুমি ভাবাৰ দৰে তোমাক চিধা বুলি ভাবিব জানো? ঠিক আছে, ৰাখিছোঁ দিয়া। মই দাদাক কথাখিনি মিছা বুলি ক'ব লাগিব, নহ'লে দাদা আৰু সৰুবাই যদি আগৰ দৰে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰে তেন্তে নূৰবাই আকৌ কষ্ট পাব। দাদাইতো গোটেই জীৱন বাৰ লগতে থাকিব লাগিব, মই নূৰবাৰ লগত দাদাৰ বেয়া হ'বলৈ দিব নোৱাৰোঁ। জানমণিবাক মই ৰাস্তাত লগ পাই আঁতৰি থাকিবলৈ কোৱা কথাটো এনেই সাজি কোৱা বুলি দাদাক ক'ম, পিছত লাগিলে জানমণিবাক মই মাফ খুজিম। কিয় কৰিলে জানমণি এনেকুৱা? মইতো নজনাকৈও একো বেয়া ব্যৱহাৰ কৰা নাছিলোঁ, তথাপিও কিয় মোক আকৌ জেললৈ পঠিয়াবলৈ এইবোৰ কৰিলে? নূৰ আৰু মোৰ মাজত ভুল বুজাবুজি আঁতৰাবলৈ মোক জেললৈ পঠিয়াবলগীয়া হ'ল নে কানুৱে মোক মিছা কথা কৈছে? দাদা কিবা খালেনে? নাই, খাম। ৰ'ব, মই গৰম কৰি দিছোঁ, ৰ'ব। কানু কওক দাদা। জানমণিয়ে সঁচাকৈ তোমাৰ কথাত মোক নিজৰ ওচৰৰ পৰা আঁতৰাইছে? মোৰ চকুলৈ চাই সঁচা কথা কোৱা কানু, তুমি কোৱা কথাটো সঁচা আছিলে নে জানমণিক ভাল বুজাবলৈ তুমি সাজি কোৱা কথা? সঁচা কথা কোৱা কানু, মোৰ সঁচাটো জনাটো বহুত দৰকাৰী। মিছা দাদা? জানিছিলোৱেই, মই সৰুবাকো ভাল পাওঁ কাৰণে তেনেকৈ ক'লোঁ, বেয়া নাপাব। তোমাক কিয় বেয়া পাম? যাক বেয়া পাব লাগিছিল তাকেই বেয়া পাব নোৱাৰিলোঁ। থেংকছ দাদা। মই আহিছোঁ। এনেকৈ ক'লৈ যায়? কেব লৈ যাম। দাদাই এনেকৈ ওলাই গ'ল কিয়? আৰু হঠাৎ মোক এইবোৰ প্ৰশ্ন কিয় কৰিলে? কি হৈছে একো বুজা নাই। হে ভগৱান, কাৰো একো বেয়া নকৰিব মাথো, মই সেইটোৱে বিচাৰোঁ, আৰু বেলেগ একো নিবিচাৰোঁ। দিমবেদা চাহ খাওক। হ'ব হ'ব, লেৰেলা খাটৰ দেখুৱাব নালাগে, মই নিজেই কিনি আনি খাম। বা চাহ কাপৰ ওপৰত কিহৰ ইমান খং হে?
খাও। সারর পয়সারে অনা চাহ নহয় জানো, না খাও। মোর পয়সারে অনা সার নাই দেখুন। কি করবা তুমি? মই কি করিম? মিয়া সারে যে কথাটো কই গছিলে, অফারটো কিন্তু ভাল। এতিয়াই প্রমোশন লই নললে পিছত মাথা মারিও একো নাপাবা। মিয়াদা ভাল বেয়া সেইটো চিন্তা করে আমার কি লাভ? আমার কারপরা কি লাভ হব সেইটোহে ভাবিব লাগে। সেই বলে মই পাবলিকর অন্যায় হওয়াতো করিব নোৱাৰিম। দিম্বেদা, কোনবোৰ পাবলিকর কথা কৈছা তুমি? আই যদি কোনোবা এজন পাবলিকক তুমি আইনৰ ফালৰ পৰা হেল্প কৰিবলৈ যোৱা, তোমাৰ ওপৰত খুচ হৈ যাব। আৰু সেইজন মানুহক যদি কাইলৈ তুমি আইনৰ ফালৰ পৰা একচন ল'বলৈ যোৱা, তোমাক ভিলেইন বুলি ক'ব। ভিলেইন মানে কি বুজি পাইছা নহয়? বেয়া মানুহ। গতিকে পাবলিকৰ ভাল কৰিবলৈ গৈ নিজক কষ্ট নিদিবা। নিজে সুখত থাকিলেহে আনক সুখত ৰাখিব পাৰিবা। আপুনি কোৱা কথাটো শুদ্ধ দিম বেটা, কিন্তু মই ৰিক্স ল'ব নোৱাৰিম। তেন্তে তোমাৰ জীৱনটো চাহ আনোতেই যাব। সংসাৰ যেতিয়া বাঢ়িব, ল'ৰা ছোৱালীয়ে যেতিয়া তোমাক অকৰ্মণ্য দেউতাক বুলি ভাবিব, তেতিয়া তোমাৰ মোলৈ মনত পৰিব। বুকুখন খুব বিষ কৰে যতীন, যেতিয়া ল'ৰা ছোৱালীয়ে দেউতাকক অপদাৰ্থ বুলি ভাবে। দিম বেটা, মই তোমাৰ পৰা সহানুভূতি পাবলৈ কোৱা নাই, মই প্ৰেক্টিকেল কথা কৈছোঁ। ছাৰৰ কথাত উঠা বহা কৰিলে একো নাপাবা। ছাৰ এনেও অসুখী মানুহ। নিজৰ মাক দেউতাকৰ লগতে সুখী হ'ব নোৱাৰিলে বেলেগৰ সুখ শান্তিৰ কথা কি ভাবিব? ছাৰ নাই নেকি? ময়ো জানমনি সুধিব নাযাওঁ কিয় কৰিলে এনেকুৱা। কিন্তু কথাটো কি জানে ছাৰ, এইটো ঘটনাই মোক বুজালে মানুহক কেতিয়াও সহায় কৰিব নাপায়, মাথো নিজৰ সুবিধাৰ বাবে ব্যৱহাৰ কৰিব লাগে। জাষ্ট লাইক ইউজ এণ্ড থ্ৰ'। মঞ্জিৎ, গুৱাহাটীৰ পৰাহে বাহিৰলৈ যাবলৈ মানা কৰিছিল, থানালৈ কিয় আহিলেনো? মই ছাৰৰ পৰা কথাবোৰ জানিবলৈ আহিছোঁ। জানিবলৈ কিটো আছেহে? তোমাৰ পত্নী আৰু ঘৰৰ মালিকনী চবেই বুজিলে তুমিয়ে যে কাণ্ডটো কৰিছিলা। গতিকে গোটেই মহিলা সমিতি গোটাই লৈ মিডিয়া মাতি সঁচা কথাবোৰ কৈ দিলে। দিম্বাদা, সঁচা কথাবোৰ এওঁ জনাটো প্ৰয়োজন। এওঁৰ ঘৈণীয়েকক কিন্তু খুব ভাল পাইছোঁ দেই। লিগেলত থকা মানুহ দোষ কৰিলে গিৰিয়েক বাপেক কাকো ৰেহাই নিদিয়ে। মই একো দুখ কৰা নাই। সেইটো দুই এদিনতে কোৰ্টে ৰায় দিয়াৰ পিছত ওলাব। ৰঙা ঘৰৰ ভাত খাবলৈ ৰেডি কৰা নিজকে, মিনিমাম 5 বছৰ। নিমেদা, ছাৰে সেই কথা পাতিব, আপুনি প্লিজ এতিয়া মনে মন থাকক। ছাৰে কি বেলেগ কথা পাতিবনো, এইখিনিয়েই ক'ব। তাকে কৈ থলো, চাহ খাবা নেকি? থেংকছ, নাখাওঁ। আপুনি ভৰিত কষ্ট পাই আছে ন, বহি লওক। নবহোঁ, ছাৰ আহিলে ক'ব। ছাৰে কাৰোবাৰ প্ৰেছাৰত পৰি আকৌ এটা ভুল কৰিবলৈ লৈছে। মই নিচাত থকা নাছিলোঁ যে মিষ্টিদাক খুন্দিয়াই পাহৰি যাম। মই খুন্দিবা নাই। যি সময়ত এক্সিডেণ্টটো হৈছিল সেই সময়ত মই জানমণিৰ ওচৰতে আছিলোঁ। সেইজনী জানমণিয়ে দেখোন সুৰজিত নিৰ্দোষী বুলি মহিলা সমিতি গোটাই লৈ প্ৰতিবাদ কৰি গ'লহি। কোন ভুল কোন শুদ্ধ সেইটো পিছত ওলাব। কিন্তু এজনী ঘৈণীয়েকে গিৰিয়েকৰ এগেইনষ্টত এনেই ষ্টেপ নলয়। আপুনি মানুহটো বেলেগ ছাইডৰ পৰাও বেয়া চাগে। মঞ্জিত, আপুনি থানাত যে যতীনে গৈ দিলেগৈ হেঁতেন নটিচটো। নটিচখন দিলেগৈ ছাৰ, মই আপোনাক লগ পাবলৈ আহিছোঁ।
অঁ নহ'লে বোলো ভিতৰতে গৈ কথা পাতোঁ। নালাগে, ইয়াতে কথা পাতিম। কওক, সুৰজিতৰ দেউতাকে প্ৰমাণটো টেম্পাৰিং কৰিছে বুলি আপুনিও চাগে বুজি পাইছে, তথাপি মোলৈ নটিচটো পঠাইছে কি? টেম্পাৰিঙৰ চাৰ্জত তেওঁকে ধৰিব লাগিছিল। প্ৰমাণ নোহোৱালৈকে টেম্পাৰিং কৰাৰ অপৰাধত আপুনিও দোষী, তেওঁও দোষী। সেইকাৰণে গুৱাহাটী এৰি থৈ নাযাবলৈ তাকো নটিচ দিয়া গৈছে। মই কেনেকৈ দায়ী? সুৰজিতৰ বাপেকে দিয়া প্ৰমাণটো যদি শুদ্ধ বুলি কৰোঁতে মানি লয়, তেন্তে আপুনি টেম্পাৰিং কৰাটো প্ৰমাণ হ'ব। যদি আপোনাৰটোৱে শুদ্ধ বুলি প্ৰমাণ হয়, তেন্তে তেওঁ। আৰু মোৰ ভয় খোৱা কাৰণ সুৰজিতে পোৱা পাব্লিক ছাপোৰ্ট। সেইটো জানমণি আৰু মালিকনী খুৰীয়াই এৰেঞ্জ কৰিছিল। কিয় এইটো কাম কৰিলে মই নাজানো, কিন্তু এইটো ভুলৰ কাৰণে সুৰজিতৰ চাৰ্জশ্বীট পৰ্যন্ত চেঞ্জ কৰিবলৈ বাধ্য হৈছোঁ মই। ওপৰৰ পৰাটো প্ৰেছাৰ আছিলেই। বুজিছোঁ ছাৰ, ময়ো জানমণি সুধিব নাযাওঁ কিয় কৰিলে এনেকুৱা। কিন্তু কথাটো কি জানে ছাৰ, এইটো ঘটনাই মোক বুজালে মানুহক কেতিয়াও সহায় কৰিব নাপায়, মাথো নিজৰ সুবিধাৰ বাবে ব্যৱহাৰ কৰিব লাগে। জাষ্ট লাইক ইউজ এণ্ড থ্ৰ' মঞ্জিত, কথা বেছি দীঘলকৈ নকওঁ ছাৰ, মোৰ জেইল হোৱাটো কনফাৰ্ম নে সেইটো কৈ দিয়ক, কৰিব লগা কাম কিছুমান আছে। চৰি মঞ্জিত, মই শাস্তি শুনাব পৰা মানুহ নহয়। আপুনি মাথো উকিলৰ পৰা আগতীয়াকৈ জামিন ল'বলৈ চেষ্টা কৰক, সেইকাৰণে নটিচখন পঠাইছিলোঁ। মই কৰিব পৰা ইমানখিনি আছিলে। থেংক ইউ ছাৰ, মই আজিলৈকে আপোনাক একো সহায় কৰা নাই, তথাপিও আপুনি মোক বহুত সহায় কৰিলে। আৰু যাৰ বাবে নিজৰ ঘৰখন এৰিলোঁ, নিজৰ আম্মী আব্বাক এৰি থৈ আহিলোঁ, তেওঁৱেই বা কিয়, সকলো মানুহ একে হ'লে এইখন জান্নাতেই হ'ব। আহিছোঁ। আপুনি ইচ্ছা কৰিলে মঞ্জিতৰ শাস্তি নোহোৱাকৈ থাকিবলৈ বেলেগ কিবা উপায়ো ভাবিব পাৰে, কিন্তু সেই উপায়টো ল'বলৈ গ'লে মোৰ ল'ৰাটো আকৌ ফচি যোৱাৰ ভয় থাকে নহয়, গতিকে সেইটো ৰিস্ক ল'বলৈ মই টান পাম। ল'লে কষ্ট পাবা দেই মাধুৰী। তুমি এইখন ভৰিৰে কলৈ গৈছিলা? থানালৈ। থানালৈ? অ' বুৱা যে কিবা নটিচ পঠিয়াম বুলি কৈছিলে, কি নটিচ? কিবা চিন্তা কৰিবলগীয়া কথা নেকি? মোক যিকোনো সময়তে কৰোঁতে শাস্তি দিব পাৰে। কিনো কথা কৈ আছা অ', ধেমালি কৰা মুডত মই নাই। মই নাই মঞ্জিত, সুৰজিতৰ দেউতাকে তুমি থানাত দিয়া একেটা ভিডিঅ'কে কথাবোৰ বেলেগকৈ টেম্পাৰিং কৰি থানা আৰু মিডিয়াত দিছে, কোৰ্টলৈকে পঠাইছে। মানে? মানে তুমি দিয়া ভিডিঅ'টো টেম্পাৰিং কৰা বুলি প্ৰমাণ কৰিব সুৰজিতৰ দেউতাকে। এইটো কেনেদৰে সম্ভৱ? সকলো সম্ভৱ নোৰ, অসম্ভৱ একোৱেই নহয়। সুৰজিতে মহিলা সমিতিৰ ছাপৰ্টো পাইছে। মহিলা কমিটিৰ ছাপৰ্ট? কিন্তু কিয়? কিয় নাজানো, কিন্তু সুৰজিত নিৰ্দোষী বুলি ধৰ্ণা দিয়া মহিলা সমিতিৰ লিডাৰ কোন জানা? কোন? মালিকনী খুৰী আৰু জানমণি। কি? জানমণিয়ে মোক সহায় কৰিছে, গতিকে বেচেৰিক মই এটা চাকৰি যোগাৰ কৰি দিব নোৱাৰিম নে? নিশ্চয় দিম। এইখন ফৰ্ম ফিল আপ কৰি ডকুমেণ্টসহ মোক জমা দিব লাগিব, আৰু
তাই চাকরিটো কনফার্ম করার দায়িত্ব মো জীবনত ভাল কাম এটা কইবলৈ হৈছে দেই দাদা মই তো সদায় ভাল কামেই করো মানিক মানুহেহে বুঝি না পায় কিন্তু মোর দুঃখ কত কোৱাছো দুঃখ মানুহৰ দৃষ্টি মই তো মোৰ কাম জানমণিৰ চাকৰিটোতকৈ ইম্পৰ্টেণ্ট আছিল মঞ্জিতৰ কথাটো মঞ্জিত মানে জানমণি গিৰিয়েক দিম তেওঁকো মই এটা ভাল চাকৰি দিম কিন্তু জেল খাটি অহাৰ পিছত চোৱা মাধুৰী মই সমাজৰ কাম কৰি ভাল পাওঁ কিন্তু সেই বুলিয়েই মই ইমানো এজন মহান সমাজ সেৱক হ'ব নিবিচাৰোঁ যিটোৰ দ্বাৰা মই মোৰ ল'ৰাটোক বিপদত পেলাই আনক সহায় কৰিম মোৰ কাৰণে মোৰ ফেমিলি সদায় ফাৰ্ষ্ট মঞ্জিত দুখ নোহোৱাকৈ ফচি যাব এইটো নিজৰ নিজৰ কপাল এইটো অন্যায় কৰা হ'ব নেকি দাদা মহাভাৰততো ন্যায় অন্যায়ৰ যুঁজ চলিছিল মানে আৰু এইটো ধৰ্মৰ যুগ আৰু এনেওতো তুমি মোক ধৃতৰাষ্ট্ৰ বুলি কৈয়েই থৈছা গতিকে যুগে যুগে এই ন্যায় অন্যায়ৰ যুঁজখন চলিয়েই থাকিব আপুনি ইচ্ছা কৰিলে মঞ্জিতৰ শাস্তি নোহোৱাকৈ থাকিবলৈ বেলেগ কিবা উপায়ো ভাবিব পাৰে নিশ্চয় পাৰো কিন্তু সেই উপায়টো ল'বলৈ গ'লে মোৰ ল'ৰাটো আকৌ ফচি যোৱাৰ ভয় থাকে নহয় গতিকে সেইটো ৰিস্ক ল'বলৈ মই টান পাম আৰু তোমালোকেও নল'বা ল'লে কষ্ট পাবা দেই মাধুৰী মই চিন্তা কৰি নাথাকো আৰু আপোনাৰ এই সদ্যহতে লক্ষীবোৰ আপোনাৰ ল'ৰাক বচাবলৈ ব্যৱহাৰ কৰক কামত আহিব মই কথা দিছোঁ মঞ্জিতৰ মই একো হ'বলৈ নিদিওঁ মই প্ৰমাণ কৰি দিম আপুনি দিয়া প্ৰমাণটো এডিটিং কৰি দিয়া পাৰি সঁচা কথা এনেও লুকাই নাথাকে যাওকগৈ